আপোনালোকে সকলোৱে ইতিমধ্যে গম পাইছে যে অসম চৰকাৰে ৰাজ্যখনৰ কেবাটাও ৰাজহচক্ৰ বিলুপ্তি ঘটোৱাৰ কাৰণে সিদ্ধান্ত লৈছে। তাৰ ভিতৰত ছয়গাঁও ৰাজহচক্ৰ আৰু ছয়গাঁও ৰাজহচক্ৰই নহয় ছয়গাঁও পুৰণি সমষ্টিৰ ভালেবিলাক কাৰ্যালয় বিলুপ্তি কৰাৰ কাৰণে ইতিমধ্যে চৰকাৰে প্ৰচেষ্টা লৈছে। আমি ছয়গাঁও ৰাজহচক্ৰটো ব্ৰিটিছৰ দিনৰ এটা ৰাজহচক্ৰ, ঐতিহাসিক ৰাজহচক্ৰ। আপোনালোকে সকলোৱে জানে দক্ষিণ কামৰূপৰ প্ৰথম ৰাজহচক্ৰ হিচাপে যেতিয়া ব্ৰিটিছ শাসন আছিল তেতিয়াও ছয়গাঁও ৰাজহচক্ৰটোৱে আছিল। তাৰ এইটো হৈছে ইয়াৰ পিছতে অন্য দক্ষিণ কামৰূপৰ ৰাজহচক্ৰ হৈছে, কিন্তু ছয়গাঁও ৰাজহচক্ৰটোৱে হৈছে পিতৃ ৰাজহচক্ৰ। সেই পিতৃ ৰাজহচক্ৰটো নোহোৱা কৰি দি ছয়গাঁওবাসী ৰাইজৰ যিটো স্বাভিমান, সেই স্বাভিমানটো আঘাত অনা হৈছে আৰু তেনে কাৰ্যক ছয়গাঁওবাসী ৰাইজে কেতিয়াও সমৰ্থন নকৰে। আৰু আজি ছয়গাঁও সুৰক্ষা সমিতিয়ে তাৰ প্ৰতিবাদ কল্পে এটা এলানি কাৰ্যসূচী, তেওঁলোকে প্ৰতিবাদৰ কাৰ্যসূচী লৈছে আৰু আজি প্ৰথম কাৰ্যসূচী হিচাপে এই নটিফিকেশ্যন বাৰ্ণিং কৰাৰ কাৰণে, দা কৰাৰ কাৰণে যিটো কাৰ্যসূচী লৈছে, সেই কাৰ্যটো সমাপ্ত কৰা হৈছে। আৰু ইয়াৰ পিছত আকৌ 29 তাৰিখে অন্য কাৰ্যসূচী আছে, তাৰ বাকী এলানি গোটেই কাৰ্যসূচী আছে 7 তাৰিখলৈকে। গতিকে এই কাৰ্যসূচীবিলাকৰ দ্বাৰা এই অঞ্চলৰ জনসাধাৰণৰ যি স্বাভিমান, সেই স্বাভিমান ৰক্ষা কৰাৰ কাৰণে আৰু ছয়গাঁও, বিশেষকৈ ছয়গাঁওবাসী ৰাইজৰ যি স্বাভিমান, সেই স্বাভিমান ৰক্ষা কৰাৰ কাৰণে প্ৰচেষ্টা লয়। এইটো আমাৰ, এইটো কোনো ৰাজ, এইটো দলৰ পৰা বিৰোধে কৰা হৈছে নে নহৈছে আমি নাজানো, কিন্তু আমি এই কথাটো, আমাৰ মিত্ৰতা থাকিলেও বিজেপিৰ লগত ৰাজনৈতিক মিত্ৰতা, কিন্তু ৰাজনৈতিক মিত্ৰতা থাকিলেও ছয়গাঁও অঞ্চলৰ ছয়গাঁও স্বাভিমান বা কোনো জেগাৰ স্বাভিমানৰ লগত অসম গণ পৰিষদে আপোচ নকৰে। আৰু আমি তেনেধৰণৰ চৰকাৰীভাৱে আমি যদি ক'ৰবাত মিত্ৰতা থাকিলেও, কিন্তু যিটো সিদ্ধান্ত, এই সিদ্ধান্ত ছয়গাঁও স্বাভিমান ৰক্ষা কৰাৰ কাৰণে যি সিদ্ধান্ত, সেইটো সিদ্ধান্তত আমি একমত আছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।